মঙলবাৰে উৰিয়ামঘাটৰ ৰেংমা সংৰক্ষিত বনাঞ্চলৰ অন্তৰ্গত বিদ্যাপুৰ বজাৰ আৰু সেই এলেকাৰ ঘৰসমূহ উচ্ছেদ কৰাৰ পিছত আজি দ্বিতীয় দিনাও উৰিয়ামঘাট অঞ্চলত পূৰ্ণগতিত উচ্ছেদ অভিযান অব্যাহত আছে গোলাঘাট জিলা প্ৰশাসন আৰক্ষী প্ৰশাসন আৰু অসম চৰকাৰৰ বন বিভাগৰ নেতৃত্বত তথা নাগালেণ্ড চৰকাৰ আৰু নাগালেণ্ড আৰক্ষীৰ ঘনিষ্ঠ সমন্বয়ত এই অভিযান সফলতাৰে সম্পন্ন কৰা হয় এই অভিযানৰ সময়ত কালি প্ৰায় চাৰি দশমিক দুই হেক্টৰ এলেকাৰ প্ৰায় এশ বিছটা অবৈধ বাণিজ্যিক প্ৰতিষ্ঠান বুলডজাৰ চলাই উচ্ছেদ কৰা হৈছিল আজি দ্বিতীয় দিনা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কঠোৰ হাতেৰে চলোৱা সৰ্ববৃহৎ উচ্ছেদ অভিযানত উৰিয়ামঘাটৰ ৰেংমা সংৰক্ষিত বনাঞ্চলৰ সোণাৰী বিল এক নং পিঠাঘাট আৰু দুই নং পিঠাঘাট অঞ্চলত উচ্ছেদ অভিযান চলোৱা হয় আজি প্ৰায় দুশ ঘৰ বেদখলকাৰীৰ ঘৰ উচ্ছেদ কৰা হয় লগতে বিশাল তামোলবাৰীও উচ্ছেদ কৰা হয় এই উচ্ছেদ অভিযানত বৃহৎ পৰিসৰত যন্ত্ৰপাতি বনকৰ্মী প্ৰশাসনিক বিষয়া নিয়োগ কৰা হৈছে অসম চৰকাৰৰ বিশেষ মুখ্য সচিব এম কে যাদৱৰ উপৰি অসমৰ প্ৰধান মুখ্য বন সংৰক্ষক গোলাঘাটৰ জিলা আয়ুক্ত পুলক মহন্ত গোলাঘাটৰ জ্যেষ্ঠ আৰক্ষী অধীক্ষক ৰাজেন সিং অতিৰিক্ত জিলা আয়ুক্ত কাৰ্যবাহী দণ্ডাধীশকে ধৰি উচ্চ পদস্থ বিষয়াৰ সহযোগিতাত এই অভিযান সম্পন্ন কৰা হৈছে সম্পূৰ্ণ পৰিকল্পিতভাৱে হাতত লোৱা এই অভিযান শান্তিপূৰ্ণভাৱে সম্পন্ন হোৱাটো নিশ্চিত কৰিবলৈ আৰক্ষী আৰু চি আৰ পি এফৰ সৈতে জড়িত হৈ এক বিস্তৃত নিৰাপত্তাৰ ব্যৱস্থা গঢ়ি তোলা হৈছে অন্যহাতে গোলাঘাটৰ মেৰাপানী নেঘেৰি বিলৰ প্ৰায় সত্তৰ ঘৰ লোকে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা উচ্ছেদ সম্পৰ্কীয় আবেদনৰ ভিত্তিত উচ্ছেদৰ সময়সীমা অহা মাহৰ সাত আগষ্টলৈ বৃদ্ধি কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে এই কথা সদৰি কৰে আজি বিশেষ মুখ্য সচিব এম কে যাদৱে তেওঁ লগতে মন্তব্য কৰে যে এই উচ্ছেদ অভিযানে সংৰক্ষিত বনাঞ্চলত অবৈধ বেদখল ৰোধ কৰাৰ লগতে পৰিৱেশ সংৰক্ষণৰ বাবে অসম চৰকাৰৰ দ্বাৰা অব্যাহত ৰখা প্ৰচেষ্টাৰ এক উল্লেখযোগ্য পদক্ষেপ হিচাপে পৰিগণিত হ'ব অসম নাগালেণ্ড সীমান্তৰ এই উচ্ছেদ সন্দৰ্ভত অসম চৰকাৰৰ বিশেষ মুখ্য সচিব এম কে যাদৱ আৰু গোলাঘাট জিলাৰ আয়ুক্ত পুলক মহন্তৰ ভাষ্য লগতে শুনক বেদখলকাৰীৰ প্ৰতিক্ৰিয়া দুটা কথা যোৱাকালি আমি প্ৰায় এশ বিছ ঘৰ কৰিলোঁ এতিয়ালৈকে আমি দুশ ঘৰ কৰিলোঁ প্ৰায় আঢ়ৈশ হেক্টৰ মাটি এতিয়ালৈকে এই মুহূৰ্তলৈকে আমি ক্লিয়াৰ কৰিছোঁ আৰু আজি উচ্ছেদ কৰোঁতে যিটো হোমষ্টেৰ লগত তামোল আছিলে সেইখিনিয়ে ভঙা গৈছে বা এইখিনিৰ কাৰণে আমি চিন্তা কৰিম পিছত উচ্ছেদ এতিয়ালৈকে শান্তিপূৰ্ণ হৈ আছে সকলোৱে আমাক কপাৰেচন কৰিছে আমি আপোনালোকৰ মিডিয়া বন্ধুৰ পৰা কৰ্পৰেচন পাইছোঁ আমাৰ দল সংগঠনৰ পৰা পাইছোঁ স্থানীয় মানে আমাক যথেষ্ট সহায় কৰিছে ইভেন মই আমাৰ যিখিনি কাউণ্টাৰৰ পৰা জিলা নিউলেণ্ড আৰু ৰখা তেওঁলোকৰ জিলা উপায়ুক্তসকলৰ লগত সঘনে বৈঠকত মিলিত হৈ আছোঁ কথা বতৰা পাতি তেখেতলৈ আমাক পূৰা ধৰণে সহায় কৰিছে গতিকে সকলোৱে সামগ্ৰিকভাৱে শান্তিপূৰ্ণভাৱে এটা আমি ভাল এভিকেশ্যন ইয়াত কৰিবলৈ সক্ষম হৈছোঁ আৰু আমি আশা কৰিছোঁ উৰিয়ামঘাটৰ যিখিনি ডিগ্ৰেডেশ্যন হৈছিলে এইখিনি আকৌ ৰিভাইভ হৈ আহক আমি যেতিয়ালৈকে শেষ নহয় আমি আজি দুদিন হৈছে আমি এচেছমেণ্ট ৰেগুলাৰ কৰোঁ গতিকে আমি এতিয়া ইট ইজ টু আৰ্লি টু স্পিক গতিকে খুব সোনকালে আমি শেষ কৰিম কিন্তু আমি এনেকুৱাকৈ কৰিছোঁ কাৰো আমি হানি বিঘিনি হ'বলৈ নিদিওঁ কোনো অসুবিধাও পাব নালাগে সকলোৱে ধুনীয়াকৈ কৰি আমি বনাঞ্চলত যিটো বেদখল হৈছিলে যিটো ইলিগেল মানে হোৱাইট ইলিগেল এইখিনিকে আমি ক্লিয়াৰ কৰিম তাৰ কাৰণে যিমান সময় প্ৰয়োজন হয় আমি কৰিম হাই ক'ৰ্টৰ অৰ্ডাৰ এটা হৈছে আমি অৰ্ডাৰ কপিটো পাম কিন্তু প্ৰিলিমিনেৰিয়মতে গম পাইছোঁ তেখেতসকলক প্ৰায় ষাঠি সত্তৰ ঘৰৰ মানক তেওঁলোকে নিজেই কৈছে যে আমাক এৰি যাবলৈ সাতদিন সময় লাগে সেইটো আমাৰ ইনডিৰেক্টলি আমাৰ কাৰণে ভাল হ'ল আমি ৰ'ম আমি ছদিন বা সাতদিন ৰ'ম তেওঁলোকে যদি নিজে নেৰে ক'ৰ্টে আমাক ডাইৰেকশ্যনছ দিছে ভাঙিবৰ কাৰণে আমি ভাঙিম তেওঁলোকে নিজেই ক'ৰ্টত বোধ হৈ কৈছে আমি এতিয়া অৰ্ডাৰটো পালেহে আমি ভালদৰে চাম কিন্তু সেইটো তেওঁলোকক সাত দিনৰ সাময়িক স্বস্তিটো ভেকেট দিয়াৰ এৰিয়াহে দিছে তাৰমানে সেইটো আমাৰ কাৰণে ভাল হ'ল আমার মেক্সিমাম তো বিলরে আছে নয় মানে কোর্টর ভাল ভালদরে যে আমি গঠল পাম আমি চাম ভালদরে তারপর আমার ষাট সতর্ঘর নিজে যাব যাবেন নিজেই কেছে নহলে আমি আমি এভিকশন করি রেংমা বনাঞ্চলত ইলিগেল কাম করেছে আজি আপনাদের গম পাই আমি একটা সাম্রাজ্য আজি ধ্বংস করছো আপনারা গম পাব ইয়াতে আমার মাননীয় মুখ্যমন্ত্রী মহেন্দ্রের নির্দেশ ভেরি ক্লিস্ট এন্ড ক্লিয়ার এই কোনো অবৈধ অনৈতিক কাম আমি হোভে তাদের নিদি আর তখন যদি হুকুম আছে আমি আখর আখরে পালন করছো আর ইয়াত অনৈতিক কাম হয়েছে ডেফিনেটলি আমি পিছনে সামেই কথা কোনো মানে যি অবৈধ কাম করে কেউ খালি যাব নজি নহয় কাল নয় জালত পুরবই তো আমি তীক্ষ্ণ দৃষ্টি রাখিম আজি দ্বিতীয় দিন আমি সাড়ে সাতটা বজাত আরম্ভ করেছিল বাই এন্ড লার্স সেভেন্টি পার্সেন্ট কাম শেষ হয়েছে এই তো দুটা অঞ্চল লো আজি এটা হল সোনারি বিল টাপু আর পিঠাঘাট সেই দুটা অঞ্চলতে অভিযান চলি আছে আর আজি শান্তিপূর্ণভাবে চলি আছে কোনো অসুবিধা হওয়া আৰু আর এক ঘণ্টা আরও চলিব হয়তো মই যাকালিও কো ইমান কেদিন লাগবে বলে আমি তেনেকে টাইম বান্ধি দিয়া নাই আমিও যিমান সোনকালে পাৰে পাৰোঁ আমি কৰাৰ চেষ্টা কৰি আছোঁ যিহেতু এৰিয়াটো বৃহৎ আৰু স্কেটাৰ্ড আছে বহুত ডাঙৰ এৰিয়া এখন আৰু একেবাৰে ঘনৰ বসতি নহয় ইয়াত অকল তামোলবাৰীহে আছে চ' অলপ সময় ল'ব ঠিক তেনেকুৱা নহয় অৰ্ডাৰ অল ইণ্ডিয়া মহামহিম ন্যায়ালয়ৰ অৰ্ডাৰ আহিছে আৰু পেটিশ্যনাৰ যিবিলাক আছিলে এবাউট ফিফটি এইট আৰু কেইঘৰমান হ'ব হয়তো সত্তৰ ঘৰমান হ'ব তেওঁলোকে নিজে কৰ্টৰ আগত কৈছে ন্যায়ালয়ৰ ওচৰত যে আমি সাত দিনৰ ভিতৰত নিজে খালী কৰি দিওঁ চ' সাত তাৰিখলৈকে তেওঁলোকৰ ম্যাদ আছে অঁ যিবিলাকে পেটিশ্যন কৰিছিল চবৰে নহয় অঁ সেইটো আমি তাত কোনো ষ্টে' নাই তেনেকুৱা কোনো স্টে নাই আর এইটো চাই লওঁ আমি এতিয়াওতো তো আমার মতে এক তাৰিখলৈকে আছিলেই একত্ৰিছ তারিখ লকে চ সো এক তারিখ আমি শৃংখলাভাৱে কৰি আছোঁ শৃংখলাবদ্ধভাৱে চ অলপ সময় লব আর আমি আমার যাম আৰু আর পেটিশ্যনৰ পেটিশনার আমি আৰু সাতদিন সময় দিয়া যাব আমার কামটো হল বৰ্ণালচৰ পৰা আমি কিমান উদ্ধাৰ কৰিব পাৰোঁ আৰু আমাক আমি আৰু ইয়াক কেনেকৈ যি এৰিয়া আমি উদ্ধাৰ কৰিছোঁ সেউজ কৰিব পাৰোঁ মোৰ সিমানেই সীমাত মোৰ পৰিপদ ধন্যবাদ আমি যিটো চৰকাৰৰ পদক্ষেপ এইটোতো আমি মানিবই লাগিব ইয়াৰ বিকল্পটো আমি কৰিব নোৱাৰি গতিকে চৰকাৰৰ যিটো সিদ্ধান্ত লৈছে সেই সিদ্ধান্ত আমি মানি লৈছোঁ আমি আহিছিলোঁ আজি প্ৰায় আঠাইছ বছৰ হ'ল আমি এইটো এইটো গাঁৱৰ গাঁও প্ৰধান হওঁ আনন্দপুৰ গাঁৱৰ আমাৰ ঘৰ আছিলে নগাঁও ইয়াত আহিলোঁ আমাৰ স্কুলত মই চাকৰি কৰিছিলোঁ এইটো দলনি বটাৰ এম স্কুলৰ শিক্ষক আছিলোঁ মই নাই এইটো চৰক্ষকনেছ আছিলে আমিতো ক'ৰবাত থাকিম চাম আমাক কি হয় চৰকাৰে কি কৰে আমাক হ'লেও আমি তাত কোনো বাধা নিদিওঁ চৰকাৰৰ সিদ্ধান্ত আমি মানি লৈছোঁ